তোমাৰ বিষয়ে কোৱা, আই মি নামটো কেনেকৈ পৰিলে? নামটো আচলতে মোৰ দেউতাই দিছিলে, এইটো এটা ফ্ৰেন্স ৱৰ্ড, এইটো ইয়াৰ অৰ্থটো হ'ল সুবাস, গতিকে দেউতাৰ নামটো খুব ভাল লাগিছে আৰু মোৰ দেউতা বহুত ভাষা জানি পঢ়িছিলে, বহুত নহয় 4-5টা ফৰেইন লেংগুৱেজটো জানিছিলে হয়। তেওঁ SP আছিলে, আৰক্ষী অধীক্ষক, তেওঁ যোৱা বছৰ ঢুকাইছে দেউতা। কিন্তু দেউতাই যেতিয়া মোৰ নামটো দিছিল, দেউতাই বিচাৰিছিল যে এনেকুৱা এটা নাম হওক যিটোৰ যোনে কোনোবাই যদি শুনে অৰ্থটো যাতে সোধে, আৰু দেউতাই মই যেতিয়াৰ পৰা মই বুজা হৈছোঁ মোক তেতিয়াই শিকাইছিল যে নামটো অৰ্থ এইটো, কোনোবাই সুধিলে ক'বা। আৰু মোৰ এটা ভাল লগা কথা, মই আজিলৈকে আৰু এটা নাম দেখিছিলোঁ, মই এদিন ডিস্কভাৰী চাই থাকোঁতে আইমি নাওলেন বুলি, তাৰ বাহিৰে মই বৰ বিশেষ আইমি শুনা নাই, আৰু সেইটো ক্ষেত্ৰত ভালো লাগে। Very unique actually, and the entire credit goes to your dad, your father. Okay, so arambhoni kene ki hol sobi jagatot kene koi tumi sobi acting korna mil moi asolte moi ekdom keto actress hom boli bhaba nasilu deutar nista mor arokhi bikhoya hobole mon asil horu pra gaika hobole mon jay ketia ba gan gua dekhile belege jitu ketia nuaru beamat kintu class 8ot thakute mor ক্লাছ এইটত মোৰ ফটোশ্বুট এটা, এনেই আমাৰ তাত থকা ল'ৰা এজনে পটককৈ ফটোশ্বুট এটা কৰিম বুলি ক'লে, আৰু সেই ফটোবোৰ তেওঁ তৃষ্ণা তোৰলৈ পঠিয়াই দিছিল, তাৰ কাভাৰ পেজ আৰু কেলেণ্ডাৰ ওলাইছিল, সেইবোৰ দেখি মোক জুবিন গাৰ তেওঁ তুমি মোৰ মাথো মোৰ ছবিখনৰ বাবে ৰপচন বৰুৱা, ৰপচন দা আৰু সেই সময়ত আছিল প্ৰসেনজিৎ দা বুলি খুব ফেমাছ ফটোগ্ৰাফাৰ, তেওঁলোক দুজনক পঠিয়াইছিলে। তেতিয়া আমি ৰহাত আছিলোঁ, ৰহা ঘৰলৈ, কিন্তু সেইখন ছবি মোৰ কৰা নহ'ল কাৰণ তেতিয়া মই ক্লাছ 8ত, তেওঁলোকে ফটো দেখি বহুত মানে ডাঙৰ ছোৱালী বুলি ভাবিছিলে। কিন্তু তাৰপিছত মই ক্লাছ 9ত প্ৰেম আৰু প্ৰেম এজ এ হিৰোইন ফাৰ্ষ্ট টাইম কৰোঁ, ক্লাছ 9ত, 8ত কিন্তু মোৰ মন আছিলে, কিন্তু তেওঁলোকে নিজেও দেখিলে মই দৰ্জা খুলি দিছোঁ, যেতিয়া সৰু ছোৱালী এজনী সুধিছে বাইদেউ নাই নেকি, তেওঁলোকে ভাবিছে মোৰ বাৰ ফটো, তাৰপিছত মোক কৈছে তৃষ্ণা তোৰত ফটো ওলাইছে, মই ভিতৰত গৈ মাক একদম বিৰাট খঙত কৈছোঁ, আৰু মোকেই বিচাৰি আহিছে আকৌ মোক সুধিছে বাইদেউ নাই নেকি, তাৰপিছত তেনেকৈ সেইটোতো সেইটোত নহ'ল আৰু। কিন্তু তৃষ্ণা যেতিয়া তুমি মোৰ মাথো মোৰ ৰিলিজ হৈছে মোৰ বিৰাট দুখ লাগিছে, মানে মই ভাবিছোঁ ইছৰাম অকণমান ডাঙৰ হোৱা হ'লে ময়ে হিৰোইন হ'লোঁ। কিন্তু এটা কথা, তুমি ক্লাছ 9ত ছবিখন নামটো প্ৰেম আৰু প্ৰেম, প্ৰেম আৰু প্ৰেম একদম বুজা হৈ গৈছিলা মানে, মাৰ প্ৰথম কণ্ডিশ্যনটো আছিলে, মাটো প্ৰথম নালাগে চিনেমা কৰিবলৈ, মোৰ দেউতা এনেকুৱা এজন মানুহ আছিল যি মোক ছাপোৰ্ট কৰিছিল যে কৰ, মোৰ মন আছে যদি কৰ, কিন্তু মায়ে চিধা কথা যে এই পঢ়া শুনা মন নাইকিয়া হ'ব, এই কি ক্লাছ 9 পালে ইয়াতে বন্ধ হ'ব, গতিকে একো কৰিব নালাগে। মাৰ কণ্ডিশ্যনটো হ'ল যে যিদিনা ৰিজাল্ট বেয়া হ'ব সেইদিনাখনে চিনেমা বন্ধ, আৰু মই আজি ভগৱানে কৰা যি অলপ পঢ়িলোঁ, মই মাষ্টাৰ ডিগ্ৰী কৰিলোঁ অকল মোৰ মাৰ কাৰণে, কাৰণ মোৰ এইটো যে মোৰ পঢ়া বেয়া হ'লে মায়ে বন্ধ কৰি দিব, গতিকে পঢ়িব লাগিব, সেইকাৰণেহে পঢ়িছিলোঁ। বঢ়িয়া, চ' ছবি জগতৰ যাত্ৰা আৰম্ভ হ'ল প্ৰেম আৰু প্ৰেমৰ পৰা, তাৰপিছত ন' লুকিং বেক কৰি আছোঁ, তাৰপিছত ভাল লগা কথা যে প্ৰেম আৰু প্ৰেম শ্বুটিং চলি থাকোঁতে আমাৰ জ্যোতি চিত্ৰবনত হয়, আধাও নহয় অকণমান শ্বুটিং হওঁতে লগত লগত নেক্সট চিনেমা মনে বিচাৰে তোমাক, তেওঁলোকে তাত দেখা পালে ফ্ল'ৰত, তেওঁলোকৰখন চাইন কৰিলোঁ, তাৰপিছত এখনৰ পিছত এখন ভগৱানে কৰাত কৰি আছোঁ। তুমি যেতিয়া ষ্টাৰ্ট কৰিছিলা তেতিয়া ইউ আৰ ইন বোৰ্ডছ, লগত কিতাপ পত্ৰ লৈ গৈছিলা? একদম, মই কৰোঁতে সিদিনাখন আমি মই এটা শ্বুট কৰি আছিলোঁ জোনাকী কাৰেং বুলি এখন ৰঙৰ, তাতে আমাৰ আছে জোচেফ কা বুলি আমাৰ টেকনিচিয়ান, তুমি জানা ভাল, জোচেফ কাই মোক কৈ আছে সেইদিনাখন মই চবৰ আগতকৈ খুব হাঁহি আছিলে যে এই প্ৰথম যেতিয়া আহিছে মই কিতাপে পত্ৰই যাওঁ, লগততো মাও থাকে, আৰু এনেকুৱা মানে কাৰোবাৰ লগত তেতিয়া মানে জোচেফ কাহঁতে ভাবিছিলে এই অকণ অহংকাৰী নে কি, মানে কাৰো লগত কথা নাপাতোঁ, আৰু মোৰ নাপাতাৰ ভয়টো আছিল যে কিবা কওঁ মুখৰ পৰা ভুল ওলাই যাব, মোৰ কো আৰ্টিষ্ট আছিলে যতীন দা, বিদ্যা আণ্টি আছিলে, নিপন আংকেল আছিলে, ইমান ডাঙৰ আৰ্টিষ্ট মই যাক টিভিতে দেখিছোঁ, মোৰ সন্মুখত দেখিলে সঁচাকৈ কঁপনি উঠে, আৰু মানে ভয়তে মই কি ক'ম বিচাৰিয়ে নাপাওঁ, সেইকাৰণে মই ভাবোঁ কিতাপখন পঢ়ি থকাই ভাল। আৰু লগতে মাতো কৈছোঁ কিমান ষ্ট্ৰিক্ট, মা মানে এনেকুৱা আছিলে হিৰোৰ লগত যেতিয়া শ্বট থাকিব তেতিয়াহে খালি কথা পাতিব পাৰিম, তাৰ বাহিৰে মানে এনেই যদি কিবা এটা সুধিবলৈও যাওঁ মাৰ চাউনিটো এনেকুৱা, মানে চাউনিত গম পাওঁ যে ঘৰত দিগদাৰ আছে, তুমি আহা ঘৰলৈ তাৰ পাছত কথা পতা হ'ব।